আমাৰ ঘৰলৈ আহিব এজন বিশেষ আলহী। আমাৰ বিশেষ আলহীজন আহি পালেহি। হেল্ল' এভৰিৱান, ভালে আছেনে আপোনালোক? আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আমিও বৰ্তমান ভালে আছোঁ। আৰু এইকেইদিন খুব গৰম নহয়নে? গৰম পৰিছে, আকৌ অলপ মাজতে ঠাণ্ডা গ'ল, আকৌ গৰম আহিলে। যিহেতু গৰম যাবগৈ হৈছে আৰু সেইকাৰণে কেইদিনমান খুব গৰম। আৰু আজি নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে আজি ভিডিঅ'টো চাব। আৰু আজি এটা বিশেষ ভিডিঅ' হ'ব। আজি আমাৰ ঘৰলৈ আহিব এজন বিশেষ আলহী। কোন আহিব, আলহীজন অহাৰ পিছত আপোনালোকক চিনাকি কৰাই দিম। কিন্তু আমাৰ বাবে তেওঁ এতিয়া খুব বিশেষ। আৰু আলহীৰ বাবে মই বৰ্তমান যা যোগাৰত ব্যস্ত, ৰন্ধা বঢ়া কৰি আছোঁ। এতিয়া 12টা বাজিলে, মানে তেওঁ আহি ইতিমধ্যে পালেহি, কিন্তু আমাৰ ঘৰ পাবহি 1টামান বজাত। আৰু গতিকে মই অলপমান ৰন্ধা বঢ়া আগবঢ়াইছোঁ, স্পেচিয়েল কিবা কিবি বনাই আছোঁ। কি বনাইছোঁ অকণমান আপোনালোকক দেখুৱাম। গতিকে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। Devusani's lifestyle and kitchen. একদম পাকঘৰত পূৰা ব্যস্ত, ৰন্ধা বঢ়া কৰি আছোঁ। এতিয়া বনাই আছোঁ মই চিকেন কুৰ্মা আৰু হাঁহ মাংস। তাৰপিছত বনাম পনীৰ, দালি হৈ গ'ল, পোলাও বনাম, পোলাও একেবাৰে লাষ্টত বনাম। আৰু কি বনাম চাওঁচোন বাৰু। এইফালে বনাই আছোঁ চিকেন কুৰ্মা, জাষ্ট বহাইছোঁহে, সেইকাৰণে তাৰ দৈৰ পানীটো ওলাই আছে, বহুত বাকী আছে। এইফালে বনাই আছোঁ হাঁহ মাংস, হাঁহ কোমোৰা। এইফালে দেউতাকে পনীৰ কাটিছে আৰু পুতেকে পূৰা চাইছে। বেটা চাইছা? পনীৰ খুৱাই দিছে। এইফালে বনাই আছোঁ কাষ্টাৰ্ড। এইফালে ভায়েক বাহ বাহ গোৱা শুন বা বা আবে বা For our Tathagata. Tikiu. Yeah. এয়া চিকেন কুৰ্মা ৰেডি। এইফালে বনি আছে বাটাৰ পনীৰ। আৰু টেবুলত ৰাখিলোঁ আৰু কিবা কিবি। আমাৰ বিশেষ আলহীজন আহি পালেহি। এইজন আমাৰ বিশেষ আলহী নৱ, যোৰহাটৰ পৰা আহিছে। তেওঁ কোন হয়? ভণ্টি আহাচে দেখিলে? তেওঁ মোৰে হয়। ভণ্টিক দেখি থাকে যে আপোনালোকে। আৰু মই কৈয়ে আছোঁ, আমাৰ ভণ্টিৰ বিয়া ঠিক হৈছে। নৱেম্বৰৰ 21 তাৰিখে ভণ্টিৰ বিয়া। আৰু এওঁ হ'ল আমাৰ জোঁৱাই, আমাৰ হ'ব লগা জোঁৱাই নৱ। আৰু এওঁ দুলীয়াজান অইলত কৰ্মৰত। আমি মানে যেতিয়াৰ পৰা লগ পাইছোঁ একদম মানে ককাই ভাইৰ নিচিনা সম্পৰ্কবোৰ হৈ গ'লগৈ, হয়নে? আজি বহুত দিনৰ পিছত আহিছে তেওঁ আমাৰ ঘৰলৈ। কেইবাবাৰো আহিছে, 3বাৰমান আহিছে, কিন্তু মোৰ হাতেৰে মানে ভাত খোৱা হোৱা নাই। তাৰপিছত আজি মিলিছে আৰু আজি মানে ভণ্টিহঁতৰ ঘৰত ব্ৰেকফাষ্ট কৰিলে আৰু আমাৰ ঘৰত এতিয়া লাঞ্চ কৰিব। ৰেডি কৰিলোঁ, আপোনালোকক অলপ দেখুৱাই আছিলোঁ। গতিকে আমাৰ ভণ্টিজনী আৰু জোঁৱাইজনে মিলিছেনে নাই ক'বচোন? দুইটা কিন্তু বৰ ধুনীয়া দেই। আমাৰ গুগুলো আছে মহাকৰ লগত। তাই বেছি ধুনীয়া যেনিবা। আমাৰ নৱও কিন্তু কম হেণ্ডচাম নহয় দেই, একদম হাইটে চাইটে হেণ্ডচাম নৱ। নৱই ছোৱালী চাওঁতে ওখ ছোৱালী চাব লগা হৈছিল। ভণ্টিয়ে ওখ। তোমাৰ নাই দেখো। এইটো আমাৰ গুগুলো। আমি দেৱজনী বাহলৈ আহিলোঁ, ধুনীয়া খানা বনাইছে, খাম এতিয়া আপোনালোকক দেখাই আছোঁ, চাই থাকিব। কেনেকুৱা হৈছে নাজানো আৰু, মানে নৱই ভাল পোৱা ধৰণৰ খানাই বনাইছোঁ বাৰু। তাৰপিছত এতিয়া কেনেকুৱা পাই খাই জনাব আৰু ন। ভোক লাগিছে আৰু অলপ সহায়কাৰী যথেষ্ট সহায় কৰিলোঁ, যথেষ্ট সহায় কৰিছে। ভোক লাগিছে অলপ। এইফালে আছে আমাৰ টিকলি গুটি, তাই অকণমান লাজকে আছে আলহী আগত আহিবলৈ, লাজ অকণমান লাগিছে। আৰু আমাৰ ভনীজোৱা এজন আহিছে বিয়াৰ আগৰ এসাঁজ ভাত, তাৰপিছত আকৌ বিয়াৰ পিছততো লগে ভাগে আকৌ মানে একদম পিয়ৰ জোৱাই হৈ আহিতো খাবহিয়ে আৰু
জোৱাই হৈ তাৰপৰা ভণ্টিটো বিয়া ভাত খাব লাগিব বিয়া ভাত খাব তাকে আপোনালোকে দেখি থাকিব আৰু ভণ্টি বিয়াৰ ভিডিঅ'টো কেনেকুৱা ধামাকা ভিডিঅ' হ'ব ন পুৰা ধামাকা ভিডিঅ' দেখি থাকিব আপোনালোকে তেতিয়াহ'লে আমি এতিয়া মানে ডাইনিং টেবুললৈ যাওঁ অকণমান খোৱা বোৱা কৰি ল'ম আৰু আমাৰ খানা ৰেডি টেবুলত এয়া হ'ল হাঁহৰ মাংস হাঁহ কোমোৰা এইফালে হ'ল বুট দালি আৰু এইফালে হ'ল চিকেন কুৰ্মা আৰু এয়া পোলাও এইফালে বাটাৰ পনীৰ এইফালে মিক্স ভাজি কাষ্টাৰ্ড চালাড এই ভাত সাজ আজি আমাৰ বিশেষভাৱে আমাৰ জোৱাইৰ বাবে নতুন জোৱাইৰ বাবে আয়ো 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 আমাৰ গুগুলো খাবলৈ বহি আছে বহি আছে খাবা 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 এওঁলোকৰ ভোক লাগিছে গতিকে আহা নব আহা খাবলৈ বহিছে আৰু আমাৰ আলহী নব খোৱা ষ্টাৰ্ট কৰা ভণ্টি বুদ্ধি ৰবা মই ভাইটিক ধৰিছোঁ এওঁলোকক দিছোঁ খাবলৈ মই লাষ্টত খাম আৰু মই টিকলুক ধৰোঁ ভাল আছে আমাৰ মিষ্টাৰে কেনেকুৱা পাইছা গুগুলে মই পিছত খাম ন গুগুলে মই পিছত খাম বাই বাই গৈ বাই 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 মই খাইছোঁ দেই মোক সোধা আকৌ কেনেকুৱা পাইছোঁ কেনেকুৱা মজা ভাল বনাইছোনে মই ভাল বনাইছোঁ ভাল বনাইছা গুটি কেনেকুৱা টেঙা খাই হজম কৰি লোৱা এইবোলে ৰেডি খাই বৈ ৰেডি প্লেটে কয় কেনেকুৱা খোৱা হৈছে অকণমান পিছতে আহিলে ভালে ইমান ওখ চাই একদম মই ষ্টিক একদম ওপৰলৈ দাঙিবলগীয়া হৈছে আমি ক'বাতে আছো ভণ্টিয়ে পুৰা হিল পিন্ধিবা দেই তাই পুৰা হিল পিন্ধিব লাগিব যাবগে আহিলো বৰ ধুনীয়াকে হাঁহ মাংস খোৱালে মই ভালে পালো আৰু বাকী সদায় হাঁহটো স্পেচিয়েল হাঁহটো অলৱেজ স্পেচিয়েল চিকেন কুৰ্মা খালো তাৰপিছত আৰু কি আছিলে পনীৰ খালো ঢেৰ খালো আৰু এতিয়া আপোনালোকে ভিডিঅ'ত দেখি আছে মাজে মাজে দেখি থাকিব আহিব আপোনালোক খাবলৈ আহিব শংকৰ বিলৰ ওচৰত পোৱামাদা শংকৰ বিল তাৰ ওচৰত দেৱজনীবাৰ ৰেষ্টুৰেণ্ট হ'ব মাধৱ ৰেষ্টুৰেণ্টত খাবলৈ আহিব তেতিয়া খুৱাম এইবাৰ একদম ফাইনেল যায়গৈ দেই নব এইফালে হেৰি পোহৰটো ভাল লাগিল আমাৰ নব আহিলে একেলগে এসাঁজ খালোঁ এতিয়া যায়গৈ আৰু নব যোৰহাট যাবগৈ বাই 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 ভণ্টি আকৌ আহিবা দেই বিয়া ভাত খাব লাগিব তাইক জোনাকৰ বাৰ্থডে মই তললৈ নাযাওঁগৈ দেই